লাইফ অফ এ বেটসেলার, কথা অঞ্জুমন লক্ষ্মী, আবৃত্তি নীলিম প্রকাশ। হ্যালো স্যার, হ্যালো স্যার, ইয়েস স্যার, ওকে স্যার। এনেকৈ শুভারম্ভ হয় ৰাতিপুৱা আমাৰ। আপোনাৰ কি ভাব হয় নাজানো, হয়তো ভালোও লাগিব পাৰে, যদিহে আছে কেতিয়াবা মহানগৰীত অকলে, যদিহে আপোনাৰ প্ৰিয় যান্ত্ৰিকতা মুখত টুথব্ৰাছ লৈয়ে গৰম চাহ একাপৰ যোগাৰ, হাতত ঝাৰু, অলপ সময় মা হৈ পৰো যেনেই লাগে নিজকে। টিভিটো অন কৰি নিউজ, হাতত মোবাইলটি লৈ চাহৰ জুতি, আৰুনো কি শৈশৱৰ দিনবোৰ বাৰুকৈ পৰে মনত। মাৰ চিঞৰত মেল খাইছিল দুচকু, উঠো নুঠোকৈ দেউতাৰ ভয়ত বহিছিলোঁ পঢ়া টেবুলত, কেতিয়াবা শুয়েও পৰিছিলোঁ কিতাপৰ মাজত। মাৰ হাতৰ পৰশত প্ৰাণ পাইছিল শৈশৱৰ সোণোৱালী দিনবোৰ, আৰু এয়া আজিৰ এই জীয়াই থকাৰ যুঁজৰ আঁৰৰ মানুহজন দেউতা। আজিহে বুজোচোন সঁচাকৈ কি যে অপূৰ্ব দিন। প্ৰতিটো ৰাতিপুৱা বন্ধুৰ সৈতে স্কুললৈ যোৱা, আৰু যে কত কি কথা, ভাবিলে আকৌ উভতি যাবলৈ মন যায় আজিও। গধূলিৰ খেল ধেমালি, কেতিয়াবা কাজিয়া, মনে মনে কৰা দুষ্টামীবোৰ বৰ ভাল লাগিছিলোঁ সেইদিনবোৰ। সৰু সৰু আশা, সৰু সৰু সপোন, উফ, তাহানিৰ সেই দিন আৰু আজিৰ যান্ত্ৰিকতাৰ কাহিনী যেন এখন সুকীয়া পৃথিৱী। সন্ধিয়াৰ লগে লগে গাভৰু হয় মহানগৰী, মনে মনে সৌ আছোৱা জীৱন যুঁজৰ এটি এটি চিপাহী, যান জঁটৰ শব্দ, ৰঙা বগা চাকিৰে এক উৎসৱ মুখৰ পৰিৱেশ। কাৰো কালৈকো চাবলৈ আহৰি নাই, সকলো সুখী নিজৰ জোখাৰে। এহ, দেৰি হৈ গ'ল। জোতা পলিচ কৰি বাথৰুমত সোমাই কাপোৰ ইস্ত্ৰি কৰি পিঠিত বেগটি লৈ যাত্ৰা কৰ্মস্থলীলৈ, কাৰণ কৰ্মই ধৰ্ম, কৰ্ম অবিহনে শূন্য জীৱনৰ অৰ্থ। ইয়ে বৰ্তমান আৰু বাস্তৱৰ ছবি, হেজাৰৰ মাজত নিজকে বিলীন কৰি আগুৱাই যোৱা জীৱনৰ অবিৰত গতি, কৰ্মৰ কথা ছবি, জীয়াই থকাৰ চাবিকাঠি। ফাইলৰ মাজত নিজকে বিলীন কৰি নিজক পাহৰি কাৰো বাবে চাবনে আহৰি, অপেক্ষা মাথো সন্ধিয়াতিৰ, ঘৰলৈ উভতি খামত তিতিবুৰি হৈ যোৱাবোৰ পাহৰি নিশাৰ প্ৰস্তুতি। এপাক বজাৰলৈ গৈ দুই এজন বন্ধুৰ সৈতে সেই একেই ধেমালি, অহ চৰি, ইয়াক এতিয়া আড্ডা বুলিহে জনা যায়, তথাপিও আমি সুখী। জীৱনে যিমানেই কৰিব আঘাত, যৌৱনে দিব সাহস, উৎসাহ আৰু অনুপ্ৰেৰণা। অকলে থাকিও চিৰলগৰী আমি সংগ্ৰামৰ, নাই বেছি সুখ নাই দুখৰো বলিয়াবান, আৰুনো কি ক'ম। এয়া দেখিছেই নহয়, আকৌ হাতত চাহৰ কাপ, নিশাৰ আদৰণি, প্ৰস্তুতি আন এটি ৰাতিপুৱাৰ শুভৰাত্ৰি। আপোনাৰ কি ভাৱ হয় নাজানো, হয়তো ভালো লাগিব পাৰে, যদিহে আছে কেতিয়াবা মহানগৰীত অকলে। এয়াই লাইফ অফ এ বেটচেলাৰ।